Hello viewer, মই ইনজিটাস আপোনালোক আকৌ এটা নতুন ভিডিও লৈ আদৰণি জনাইছো আজি মই এটা নতুন ৰেচিপি বনাব হৈটো হৈছে সাউথ ইনডিয়ান ৰেচিপি হয় হেইটো উত্তপম অতকে কেনে কোৱা মই সুজিৰে মই উত্তপম বনাইছো মই এই সাউথ ইনডিয়ান ৰেচিপি বনাইছো আহক মই ভিডিওটো আৰম্ভ কৰো তাৰ বাবে মই সুজি লৈছিলো এক কাপ লৈছিলো আৰু মই অকমান দৈ লব দৈ আপোনালোকে যদি সুজি এক কাপ লৈছে দৈ আধা কাপ মান লব এই মই এটা কাপ দৈ দিছোঁ অকণমান পানী দিছিলোঁ আপোনালোকে অকণমান কমকৈ দিব আৰু নিমখ দিব আৰু অকণমান মই চেনি দিম এতিয়া এইখিনি ভাল চেনিখিনি অকণমান যদি দৈটো টেঙা আছে তেতিয়া মেইনটেইন কৰিব গতিকে এইখিনি ভালদৰে লাৰি কেনে এনেকৈ মিক্স কৰি দিব অকণমান পানী দি এনেকুৱাকৈ এটা বেটাৰ বনাব চাওক এতিয়া এইটো অকণমান 10-15 মিনিট মানে এইটো ৰেষ্ট কৰিব দিব 10-15 মিনিটমান মোৰ 10 মিনিটমান ৰেষ্ট দিব যে এটা মই থৈছোঁ চাওক অকণ ফুলি গৈছে এতিয়া আপোনালোকে অকণমান পানী ইয়াত মেইনটেইন কৰিব লাগিব তাৰ আগতে মই দিছোঁ আদা সৰু সৰুকৈ মিহিকৈ কাটি লৈছিলোঁ আৰু জলকীয়া কাটি লৈছিলোঁ আৰু এই দিছিলোঁ মই নৰসিংহৰ পাত অলপমান কাটি লৈছিলোঁ অকণমান নিমখ দিব আগতে নিমখ দিয়া আছে বেছি নিমখ নিদিব এইখিনি ভালদৰে লাৰি দিব আৰু আপোনালোকে পানী দিব অকণমান যেনে আমি যেনেকৈ মালপোৱা বনাওঁ তেনেকুৱা এটা বেটাৰ বনাব এতিয়া অকণমান মই চৌদা দিছিলোঁ আপোনালোক অকণমান ৰিফাইন দিব এইখিনি ভালদৰে মিলাই ল'ব চাওক তেনেকুৱাকৈ মই ঘৰত মালপোৱা বনাওঁ তেনেকুৱাকৈ এটা বেটাৰ মই লৈছোঁ চাওক এইটো এনেকুৱা ধৰণৰ হ'ব লাগিব এতিয়া এইখিনি হৈ গৈছে মিলাৱা এতিয়া মই এইফালে মই এখন জুইত এটা পেন এখন গৰম হ'বলৈ দিম এতিয়া চাওক এই পেনখন গৰম হ'বলৈ দিম এতিয়া ইয়াত মই অকণমান ৰিফাইণ্ড অইল দিওঁ আপোনালোকে বেলেগ নিদিব ৰিফাইণ্ড অইল দিব অকণমান দিব বেছি নিদিব যদি নন ষ্টিকি হয় আৰু নন ষ্টিকি নহ'লে অকণমান বেছিকৈ দিব লাগিব নন ষ্টিকি হ'লে ভাল হয় এতিয়া অকণমান মই এতিয়া ৰিফাইণ্ড অইল দিছোঁ এতিয়া ইয়াত মই বেটাৰখিনি দি দিম অকণমান চাওক অকণমান টুকুৰা কৰি পেলাই মই বেটাৰখিনি দি দিম ৰাউণ্ড কৰি চাওক এতিয়া মই ইয়াৰে ওপৰত মই সৰু সৰুকৈ কাটি লৈছিলোঁ পিঁয়াজ সৰুকৈ কাটি লৈছিলোঁ কেপচিকাম গাজৰ আৰু বিলাহী মই কাটি লৈছোঁ আপোনালোকে যিকোনো আপোনালোকে যি যি চব্জি ভাল পায় বা ভেজিচ ভাল পায় তেনেকুৱা তাত দিব পাৰে কোনো প্ৰব্লেম নাই চাওক এইখিনি মই এনেকৈ ওপৰত দি দিছোঁ চাওক এতিয়া ঢাকনি লগাই এইখিনি তলটো হ'বলৈকে সিজি থাকিবলৈ দিব এতিয়া হৈ গৈছে এতিয়া মই ওলটাই দিম চাওক এতিয়া এইখিনি এতিয়া হৈ গৈছে দুফাল হৈ গৈছে এতিয়া মই এইখন নমাই থৈ দিম আপোনালোকে বেছিও চব্জি দি বেছি ভাল পায় অকণমান বেছিকৈ চব্জি দিব মই বেছি দিয়া নাই আপোনালোকে বেছিকৈও দিব পাৰে চব্জি ওপৰত আপোনাক আৰু এখন বনাই দেখুৱাইছোঁ একেই ধৰণৰকৈয়ে গতিকে আপোনালোকে ঘৰতে বনাই চাব পাৰে ধুনীয়া হয় সৰু ল'ৰা ছোৱালী টিফিনত দিব পাৰে আপোনালোকে কেতিয়াবা স্কুল খুলিলে এতিয়াতো লকডাউন হৈছে যদি স্কুল কেতিয়াবা খুলে আপোনালোকে এই আপোনালোকে ল'ৰা ছোৱালীক টিফিনত দিব পাৰে একেবাৰে সহজ আৰু ধুনীয়া ৰেচিপি হয় চাওক এইখিনি এতিয়া হৈ গৈছে এতিয়া আৰু এইখন মই বহাই অকণমান ঢাকনিখন লগাই দিছোঁ এতিয়া সেইখিনি এতিয়া ওলোটাই দিম চাওক এনেকুৱাকৈ ওলোটাই দিব আপুনি অকণমান হেঁচি দিব যাতে চব্জিখিনি লাগি ধৰে চাওক এতিয়া হৈ গৈছে এতিয়া এইখনো হৈ গ'ল মই এনেকুৱাকৈ 3-4খন মই বনাই ল'ম একেধৰণে আপোনালোকে যেইখন লাগে সেইখনে বনাব ল'ব পাৰিব এতিয়া এইখিনি হৈ গৈছে এতিয়া এইখনো মই নমাই থৈ দিম চাওক কি ধুনীয়া কালাৰফুল হৈছে এতিয়া ধুনীয়া হৈছে চাওক গোটেই হৈছে গতিকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি কোনোবাই মোৰ চেনেলটো ফেচবুক পেজত চাইছে তেতিয়াহ'লে মোৰ পেজটো লাইক কৰি দিব এতিয়া এইখিনি হৈ গৈছে এতিয়া মই এইখিনি আপোনাক চাৰ্ভ কৰি দেখুৱাম মই চাৰ্ভ কৰিম নাৰিকলৰ চাটনি চচ আৰু মোৰ অকণমান থোপা আছিল তেনেকুৱাকৈ চাৰ্ভ কৰিছোঁ গতিকে আপোনালোকে যদি ঘৰত যিকোন চব্জি থাকে বা যিকোনো দালি থাকে বা চাম্বাৰ মানে আপোনালোকে জানে যি চাম্বাৰ থাকে তেতিয়াহ'লে আপোনালোকে চাম্বাৰৰ লগতো খাব পাৰে নৰ্থ ইষ্ট এই চাউথ ইণ্ডিয়ান মানুহে এই চাম্বাৰৰ লগতো খায় গতিকে আপোনালোকে চাম্বাৰ যদি বনাব পাৰে চাম্বাৰ লগত খাব পাৰে গতিকে মই এনেকুৱাকৈ প্লেটিং কৰিছিলোঁ চাওক ধুনীয়া হৈছে গতিকে মোৰ ভিডিঅ'টো আছোঁ আৰু আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ অনুভৱ মোৰ কমেণ্ট বক্সত শ্বেয়াৰ কৰিব থেংক ইউ